মই লেফটেনেণ্ট ৰূপক অসম জয় জয়তে অসমৰ সমূহ থলগিৰি জনগণলৈ সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনৰ প্ৰচাৰ বিভাগৰ তৰফৰ পৰা বৈপ্লৱিক অভিবাদন জ্ঞাপন কৰিলো। মহামাৰী কৰোণাৰ বিশ্বব্যাপী আতংকৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনৰ আগন্তুক 41তম প্ৰতিষ্ঠা দিৱস উদযাপন কৰাৰ পৰা বিৰত থকাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যদিও অসমৰ হেৰুৱা স্বাধীনতা পুনৰুদ্ধাৰৰ বাবে আত্মত্যাগ কৰা মহান বীৰ যোদ্ধা অমৰ মৃতকসকলক শ্ৰদ্ধাৰে সোঁৱৰাৰ লগতে তেখেতসকলৰ আত্মাৰ সদগতিৰ বাবে এক মিনিট মৌনৰ প্ৰাৰ্থনাৰ কাৰ্যসূচী হাতত লোৱা হৈছে। সেয়েহে স্বাধীনতাকামী জনগণেও 7 এপ্ৰিলৰ পুৱা 7 বজাত ভাৰতীয় সময় অনুসৰি নিজ নিজ ঘৰতে থাকি উক্ত কাৰ্যসূচী পালন কৰিবলৈ আহ্বান জনালো। ইয়াৰ লগতে শেহতীয়াকৈ বিশ্বজুৰি সন্ত্ৰাস সৃষ্টি কৰা মাৰাত্মক কৰোণা ভাইৰাছ প্ৰাদুৰ্ভাৱৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি তথা এই ভাইৰাছৰ সংক্ৰমণ ৰোধ কৰিবলৈ সামাজিক দূৰত্ব বজাই ৰাখি সজাগ সতৰ্কতাৰ অৱলম্বন কৰাৰ প্ৰয়োজনবোধ কৰি আগন্তুক অসমীয়া নৱবৰ্ষৰ লগতে ৰঙালী বিহুৰ জাক জমকতাৰ কাৰ্যসূচীৰ উদযাপন কৰাৰ পৰা বিৰত থাকিবলৈ আমি আহ্বান জনালো। কিয়নো এনে ভয়াৱহতাৰ মাজত জাক জমকতাৰে জনসমাগম কৰাটো কেতিয়াও সমীচীন হ'ব নোৱাৰে। তাতেই বিহুৰ বতৰত মানুহৰ সমাগম বেছি হয়, গতিকে এনে সময়ত পৰিস্থিতি আৰু বেয়াহে হ'ব। বিহু অনুষ্ঠান এইবাৰ নহলেও হ'ব, কিন্তু মানুহৰ জীৱন বিহুতকৈ মূল্যৱান। পৰিস্থিতি নিয়ন্ত্ৰণলৈ আহিলে আমি অহা বছৰৰ বিহু উলহ মালহেৰে উদযাপন কৰিম, কিন্তু এতিয়া সুৰক্ষাৰ প্ৰয়োজন। সেয়েহে পুনৰবাৰ অসমৰ সমূহ থলগিৰি জনগণক এই ভাইৰাছৰ সংক্ৰমণ ৰোধ কৰিবলৈ সামাজিক দূৰত্ব বজাই ৰাখি সজাগ সতৰ্কতাৰ অৱলম্বন কৰিবলৈ বিনম্ৰ চিত্তে আহ্বান জনালো। জয় আই অসম।